Hello friends, today I have a product that is called PowerBank. PowerBank is a group that you know. There are many companies, both hi-fi companies and both low-end companies have PowerBank. There is a trusted brand, Indian trusted brand called MI. It is Chinese, but our Indian man has a lot of trust in this MI brand to report mobile. It is a lot of trust in this accessories and there is a lot of basic demand. Because today I have 20,000 MI, 20,000 MH capacity of MI PowerBank. The PowerBank is a lot of trust in this case. দরকার হয়ে পড়ে যোনে জার্নি করে এমআই নো কেনকা হয় কি কথা ইয়ার ফিচার্স কি কি আছে আপনার সেই ফিচার্সবোর উপযোগী হব না নহয় চাও হোক এই এমআই টু আই বলে ইয়ার লিখা আছে এমআই পাওয়ার ব্যাংক টু আই মডেল নাম্বার যোনটো 20,000 এমএইচৰ যোনটো আহক এটা এটো চাও ফ্রেন্ডস এটো পিছপিনৰ পৰা খুলিব আপুনি অনলাইনত কিনিলেতো বহুত কমেই দাম 1500 টকাতে আপুনি পাব বা অফলাইনত কিনিলে আপুনি 18-19,000 টকালৈকে যাব খুলতে পিছপিনৰ পৰা ধুনীয়াকে খুলিব একো নাই মই আজি যোনটো আনবক্সিং কৰিছোঁ এইটো ব্লেক কালাৰ আৰু কি আমি এই বস্তুবোৰ কি ধৰণৰ কেনেকুৱা আছে আপোনাৰ সুবিধা হ'ব না নহয় বা আপোনাৰ ডিজাইনটো ভাল লাগে না ওচৰ পাছত তেতিয়া আপুনি ভালকৈ ধৰণে বুজিব আৰু লগত পেকেট কণ্টেণ্ট কি কি দিছে ধুনীয়াকৈ ওচৰ পৰা চাওঁ হওক ফ্ৰেণ্ডছ এইটো হ'ল এমআই যোনটো পাৱাৰ বেংক ওচৰৰ পৰা ইয়াত চক এমআই লগো আছে আৰু মই অকণমান পাতলা বুলি ভাবিছিলোঁ কিন্তু এইটো বহুত হেভি ওজনো হয় 3 কিমান ওজন আছে মই আপোনাক দেখাইছোঁ ওয়েট আছে 400 গ্রাম ওচৰ আছে এসে বহুতেই গধুৰ আৰু বহুত শকত এইটো যদি কম্প্ৰমাইজ কৰিব পাৰে ইয়াৰ এইটো ল'ব পাৰে আপুনি নো ডাউট এইটো 20,000 এম এইচ আৰু ইয়াৰ কিছুমান চিএল নাম্বাৰ এপিনে উল্লেখ কৰি থোৱা আছে তাৰ উপৰি এইটোও আছে আপোনাৰ লাইট ইণ্ডিকেশ্যন এইটো যোনটো দেখিছে ফুটা ফুটা সৰু সৰু বিনাকেইটা এইকেইটা হ'ল লাইট ইণ্ডিকেশ্যন ইয়াত লাইট জ্বলে আৰু এইকেইটা হ'ল পাৱাৰ আউটপুট মানে আপুনি ধৰক আপোনাৰ মোবাইল হওক ইয়াৰফোন হওক য'তে আপুনি চাৰ্জ দিব বিচাৰে এইকেইটাৰ পৰা ডুৱেল হয় এইটো দুটা চাৰ্জিং পৰ্ট ওলাব ইয়াৰ পৰা ইয়াৰ আৰু এইটো অকল মাইক্ৰ' এছ ডি পৰ্ট যোনটোৰ দ্বাৰা আপুনি চাৰ্জ কৰিব পাৰিব ইয়াত এটা ভাল কথা যে যোনটো আমাৰ পাৱাৰ বেংকৰ ওপৰত লিখাই আছে ইয়াৰ মডেল নাম্বাৰ হৈছে পাৱাৰ বেংক টু আই 20,000 এম এইচ আৰু ইয়াত ছাপৰ্ট কৰিব ফাষ্ট চাৰ্জিং ছাপৰ্ট কৰিব ধৰক আপোনাৰ বহুত বেছি হাই ফাষ্ট ছাপৰ্ট চাৰ্জাৰ আছে ফাষ্ট চাৰ্জিং আপোনাৰ এডাপ্টাৰ আছে তেতিয়া এই এমআই যোনটো পাৱাৰ বেংক আছে আপুনি সেই চাৰ্জাৰডালে মোবাইলৰ চাৰ্জাৰডাল যদিও ইয়াত লগাই দিয়ে আপুনি ধুনীয়াকৈ এইটো ছাপৰ্ট কৰিব 3.6 এম্পিয়াৰলৈকে আপোনাৰ ছাপৰ্ট কৰিব ইমান হাই কোৱালিটিৰ যোনটো আপোনাৰ আজিকালি চাৰ্জাৰ ওলাইছে ফাষ্ট চাৰ্জিং সেইবোৰো এই এমআই পাৱাৰ বেংকে ছাপৰ্ট কৰে আৰু সোনকালে চাৰ্জ হয় টু ৱে কুইক চাৰ্জ আৰু ইণ্টেলিজেণ্ট পাৱাৰ আউটপুট লিথিয়াম পলিমাৰ বেটাৰী এইখিনি ইয়াত উল্লেখ কৰি থোৱা আছে আৰু বিভিন্ন ধৰণৰ কথা ইয়াত লিখা আছে আৰু পাৱাৰ আউটপুট গোটেইখিনি কথা লিখা আছে মডেল নাম্বাৰ লিখা আছে আৰু এইটো হৈ গ'ল 20,000 এম এইচ 3.7 ভল্টৰ আউটপুট ইয়াত গোটেইখিনি লিখা আছে তাৰ ওপৰত মই এম আৰ পিটো দেখাবলৈ চেষ্টা কৰিম এম আৰ পিটো হ'ল 19 মানে 2000 টকা কিন্তু আপুনি অনলাইনত কিনিলে 1500 টকাত পাব অফলাইনত কিনিলে 18-19 টকাত পাই যাব তো এবাৰ চাব আৰু এটা কথা মই ইয়াত দেখাই দিওঁ এইটো পাৱাৰ অফ বুটন অন কৰিলে দেখিব অনলি এটা লাইট ব্লিংক কৰিছে মানে হ'ল আপুনি চাৰ্জ কম আছে এক ঘাটে আছে দুটা লাইট ব্লিংক কৰিলে আপোনাৰ দুটা ইয়াত উঠি যাব ওপৰত দুটা লাইট শ্ব' কৰিব তেনেকুৱা ধৰণৰ হয় আৰু দুটা ইউ এছ জি পৰ্ট আছে আপুনি চাৰ্জ দিব পাৰিব আৰু এইটো দি চাৰ্জ আপোনাৰ বেলেগ এক্সটাৰ্নেল যিবোৰ আছে মোবাইল হওক বা ইয়াৰফোন হওক তেনেধৰণে চাৰ্জ কৰিব পাৰিব আৰু এইটো আপুনি এই পাৱাৰ বেংকটো চাৰ্জ কৰিব চাৰ্জ কৰিবলৈ 2-3 ঘণ্টা লাগিব কিন্তু আপোনাৰ এইটো 20,000 এম এইচ হয় কম নহয় 2-3 ঘণ্টাটো লাগিবই কিন্তু এইটো বহুত হেভি ৱেইটৰ হয় আৰু অলপ ডাঙৰ কিন্তু আইবলটো অলপ সৰু আৰু ইয়াত এখন ডিছ মই ইয়াৰ যোনটো দুখকেইটা কৈছোঁ এটা কনছকেইটা কৈছোঁ যে ইয়াৰ আপোনাৰ বুটামনেটো কিন্তু ইয়াত এটা সৰুকৈ যদি ডিছপ্লে থকা হ'লে এই নটিফিকেশ্যন এল ই ডি নটিফিকেশ্যন আছে যদি ইয়াত এটা সৰু যদি ডিছপ্লে থকাহেঁতেন আৰু বেছি মানুহৰ সুবিধা হয় তাৰপৰা অকণমান শ্লিম হ'ব লাগে আৰু ওজনটো কম হ'লে তেতিয়া কেৰি কৰিবলৈ মানুহৰ সুবিধা হয় বাছ সেইটোৱে আৰু প্ৰজ হৈ গ'ল ইয়াত ফাষ্ট চাৰ্জিং ছাপৰ্ট কৰে আৰু যোনটো দেখিবলৈ ধুনীয়া বৰ ধুনীয়া বিল্ড কোৱালিটি এইটো প্লাষ্টিক হয় আৰু এইটো এম আই লগো ইয়াত ধুনীয়া আছে এইটো দেখিবলৈ বৰ ধুনীয়া আৰু দুটা আপোনাৰ চাৰ্জ এট এ টাইম আপুনি দিব পাৰিব আৰু 20,000 এম এইচ আৰু আপুনি ফাষ্ট চাৰ্জিং ছাপৰ্ট কৰে এইটো ইয়াৰ প্ৰজ আপোনাৰ গুণ ফ্ৰেণ্ডছ আপোনালোকে এইটোতো বেছি চাবলগীয়া নাই ইয়াৰ ৰিভিউ মতে মই ৰিভিউ চাইছোঁ ৰিভিউটো ইয়াৰ খুব ভাল ৰেছপঞ্চ দিছে মানুহে ইয়াৰ বহুত সঁচাকৈ 20,000 এম এইচ যদি ইয়াৰ 18,000 এম এইচ হ'লেও আপুনি পাব নো ডাউট আপুনি ক'ৰবাত যদি লৈ যায়
কোনো প্ৰব্লেম নহ'ব আপোনাৰ মোবাইল দুই তিনিবাৰলৈকে আপুনি চাৰ্জ কৰিব যদি 5000 এমএএইচৰ তিনিবাৰলৈকেতো আৰামছে চাৰ্জ কৰিব পাৰিব 3000 বা 4000 হ'লেতো 4-5 বাৰলৈকে আপুনি চাৰ্জ কৰিব পাৰিব লগত আপুনি আৰু এটা বস্তু পাব যোনটো পাৱাৰ কেবল যোনটো চাৰ্জ দিবৰ কাৰণে ইয়াৰ লগতে আছে এডাল এডাল হ'ল চাৰ্জিং কেবল যোনডাল এডাপ্টাৰ নিদিয়ে অকল চাৰ্জিং কেবলডাল দিয়ে দেখিছে ইউএছবি মাইক্ৰো ইউএছবি পোৰ্ট হয় এইটো এই চাইডে লগাই এইটো চাইডে এনেকৈ সোমাই দিব আৰু এইটো চাইডে লগাব এইটো চাইডে আপুনি আপোনাৰ মোবাইলৰ এডাপ্টাৰ আছে 3.6লৈকে ফাষ্ট চাৰ্জিং এডাপ্টাৰ ছাপোৰ্ট কৰে বা আপুনি ডাইৰেক্ট কাৰেণ্টত লগালেও এডাল হ'ব মই এনেই চাৰ্জত এবাৰ লগাই দেখাইছোঁ এইডালে দি নহয় কিন্তু এটা কথা মন কৰিছোঁ মই এইটো বহুত চিপ কোৱালিটি ৱেৰ দিছে যোনটো অলপ ভাল দিলে ভাল হয় কাৰণ কেলৈ 2000 ওচৰ আছে ইয়াত ৰেট আছে অফলাইনত কিনিলে 2000 ওচৰ আছেলৈকে যাবগৈ কাৰণ কেলৈ এইডাল ৱেৰডাল ইমান এটা ভাল কোৱালিটি নহয় অলপ চিপ কোৱালিটি আপুনি নিজৰ মোবাইল ফোনৰ চাৰ্জাৰ ইউজ কৰিব পাৰে মই এতিয়া আপোনালোকক লগাই দেখাম মোৰ নিজৰ চাৰ্জাৰডাল আছে যিডাল আপোনাৰ লগাই দেখাম কি ধৰণে চাৰ্জ হয় চাব এইপিনে সোমাই দিলোঁ একে ইয়াত আপোনাৰ টিপ টিপকৈ মাৰি আছে মানে আপুনি এতিয়া চাওক ফাৰ্ষ্ট যোনটো আছে ইণ্ডিকেশ্যন লাইট সেইটোৱে মাৰি আছে মানে কি সেই এক ঘাটহে আপোনাৰ আছে এতিয়া নেক্সট যদি আৰু অলপ চাৰ্জ হয় তে দুই নম্বৰ এল ই ডিটো দুটাই কণ্টিনিউছ জ্বলি থাকিব কণ্টিনিউছ ব্লিং কৰি থাকিব আচলতে সেই তেনেকৈ আপুনি এইটো চাৰ্জ লগাই পিনেও আপুনি বেলেগ নিজৰ মোবাইল আপুনি চাৰ্জিং নিজৰ মোবাইলটো চাৰ্জ কৰিব পাৰিব আৰু এইটো চাৰ্জ হৈ থাকিব এইটো এটা ধুনীয়া সুবিধা ফ্ৰেণ্ডছ এই যদি আপুনি এই এম আই এই যোনটো পাৱাৰ বেংক আছে আপুনি ইউজ কৰিছে তেনেহ'লে মোক আপোনালোকে ইয়াৰ প্ৰ'জ এণ্ড কনছখিনি জনাবলৈ নাপাহৰিব কমেণ্টত লিখি দিব আৰু এনেকুৱা ধৰণৰ মই বিভিন্ন ধৰণৰ গেজেট মই আনবক্সিং কৰোঁ যিবোৰ ভিডিঅ' চাই থাকিব হ'লে মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰাৰ লগতে ছাইডত থকা বেল আইকনটো প্ৰেছ কৰিব যাতে সোনকালে ভিডিঅ'বোৰ আপোনালোকৰ ন'টিফিকেশ্যনত আহে থেংক ইউ গাইজ আজিলৈ এৰিছোঁ পুনৰ এটা ভাল ভিডিঅ' লগ পোৱাৰ আশাৰে বাই বাই থেংক ইউ জয় অসম